নমস্কাৰ তোমালোক সকলোকে আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ত' আজি আমি অষ্টম শ্ৰেণীৰ অসমীয়াৰ পাঁচ নম্বৰ যিটো অধ্যায় আছে সেইটোৰ প্ৰশ্ন উত্তৰখিনি ডিচকাছ কৰিম মাতৃ পূজাত মোমাই বলি ঠিক আছে তো ইয়াৰ প্ৰথম প্ৰশ্নটো হ'ল লাচিত বৰফুকন কোন আছিলে তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লাচিত বৰফুকন আহোমৰ এজন সেনাপতি আছিলে তো শ নম্বৰটো হ'ল গড় নিৰ্মাণৰ কাম চাবলৈ আহি লাচিত বৰফুকনে কৰ্মীসকলক কি অৱস্থাত দেখিছিল তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গড় নিৰ্মাণৰ কাম চাবলৈ আহি লাচিত বৰফুকনে কৰ্মীসকলক নিধাল অৱস্থাত দেখিছিল তাৰপিছত আহিলে গ নম্বৰ গড় নিৰ্মাণৰ দায়িত্ব ভাৰ লাচিত বৰফুকনে কাৰ ওপৰত দিছিল তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কাৰ ওপৰত দিছিলে দায়িত্বটো মোমাইকৰ ওপৰত দিছিলে তাৰপিছত আহিলে আমাৰ ঘ নম্বৰ প্ৰশ্নটো যে মোগলৰ সেনাপতি ৰাজপুতবীৰ ৰাজপুত বীৰ এই ৰাজপুত বীৰজন কোন আছিলে তো শুদ্ধ অৰ্থটো হ'ব মোগলৰ সেনাপতি ৰাজপুত বীৰ এই ৰাজপুত বীৰজন ৰামসিংহ আছিলে তাৰপিছত আমাৰ ওৱৰ নম্বৰ প্ৰশ্নটো হ'ল যে মোমায়েকক হত্যা কৰাৰ পিছত কৰ্মীসকলে কি কৰিছিলে তো ইয়াৰ শুদ্ধ অৰ্থটো হ'ব যে মোমাইকে হত্যা কৰাৰ পিছত কৰ্মীসকলে ভয়তে গড় নিৰ্মাণৰ কামত উদ্যমেৰে লাগিছিলে মানে এইখিনি কথা জানাই তোমালোকে যে মোমায়েকক যেতিয়া লাচিত বৰফোনে দম দিছিলে বা হত্যা কৰিছিলে তাৰপিছত কি বুলি কয় যিসকল কৰ্মী আছিলে গড়টো একেৰাতিতে বান্ধিছিলে জানে সেইখিনি বাকী দুই নম্বৰ প্ৰশ্নটো হ'ল আমাৰ পাতৃৰ মাজেৰে লাচিত বৰফুকনৰ দেশপ্ৰেম কিদৰে প্ৰকাশ পাইছে তোমাৰ নিজৰ ভাষাৰে লিখা ত' এইটো তোমালোকে নিজৰ নিজৰ মতে লিখিলে বেছি ভাল তেতিয়া অলপ বেছিকৈ বুজি পাবা তথাপি ইয়াৰ পৰা চাইও লিখি ল'ব পাৰিবা যে লাচিত বৰফুকন এজন স্বদেশ প্ৰেমী লোক আছিল তেওঁ নিজৰ মাতৃভূমি ৰক্ষাৰ বাবে নিজৰ প্ৰাণ বলিদান দিব পাৰে তেওঁ নিজৰ মাতৃভূমিক নিজতকৈ বেছি ভাল পাইছিল তেওঁ শৰাইকাদৰণত নিজৰ মাতৃভূমি ৰক্ষাৰ বাবে নিজৰ মোমাইকৰ ডিঙিকা দি বলিদান দিছিলে তেওঁ নিজৰ অসুখ অসুখীয়া দেহটো লৈ খৰাই ঘাটত হোৱা ভীষণ ৰণত আগভাগ লৈছিল তেওঁ এজন সাহসী জোৱান আছিলে তেওঁ তিনি নম্বৰ প্ৰশ্নটো হ'ল আমাৰ লাচিত বৰফুকনে মোমায়েকক কিয় হত্যা কৰিছিলে মোমায়েকক বধ কৰাৰ পিছত কৰ্মীসকলে কি কৰি পৰি কি কৰিব লগাত লাচিত বৰফুকনৰ মনত উদয় হোৱা ভাৱ ৰাখি বহলাই লিখা প্ৰশ্নটো চাই ল'বা কিবা গণগোল হৈ আছে নেকি লাচিত বৰফুকনে মোমাইক কিয় হত্যা কৰিছিলে মোমাইক বধ কৰাৰ পিছত কৰ্মীসকলে কি কৰি পৰি লগাত লাচিত বৰফুকনৰ মনত উদয় হোৱা তো এইখিনিত মে বি অকণমান ভুল হৈ আছে এই প্ৰশ্নটো প্ৰশ্নটো যিহেতু তোমালোকৰ কিতাপত থাকেইতো চাই ল'বা ঠিক আছে তাৰপিছত আহিলে আমাৰ উত্তৰটো যে লাচিত বৰফুকনে গড়ৰ কাম চাবলৈ গৈ যেতিয়া দেখিলে সকলোৱে এলাহতে শুই বাগৰি আছে আৰু গড়ৰ কাম চাৰিভাগৰ তিনিভাগেই এতিয়াও বাকী আছে তো তেতিয়া লাচিতৰ বহুত খং উঠিল তেতিয়া লাচিত উত্তেজনাত কঁপিব কঁপিব ধৰিলে আৰু বৰ্জ কণ্ঠৰে তেওঁ মোমাইকক ক'লে দেশতকৈ মোমাই ডাঙৰ নহয় এই বুলি কৈ লাচিত ফুকনে সাপৰ পৰা ঢেংদাং উলিয়াই নিজৰ মোমাইক কাটি দুচুও কৰিলে তাৰপিছত আহিলে চাৰি নম্বৰ প্ৰশ্নটো যে শৰাইঘাটৰ ৰণ কেতিয়া আৰু কাৰ মাজত হৈছিলে তো ষোল্লশ এসত্তৰ খ্ৰীষ্টাব্দত আহোম ৰজা চক্ৰধজ সিংহৰ দিনত আহোম আৰু মোগলৰ মাজত হৈছিলে ব্যাখ্যা কৰা আহিলে তাৰপিছত যে বিজতীয়া মোগলৰ গৰ্বিত নিচান দিবা নেকি উৰুৱাব জননীৰ স্বাধীন শিৰত তো এইটো বাখ্যা ঘটিছে তো ব্যা এটা যেতিয়া আমি লিখা হয় প্ৰথমে লিখিব লাগে সেই বাক্যটো ক'ৰ পৰা লোৱা হৈছে কবি কোন হয় বা লেখক কোন হয় যিটো গল্প বা কবিতাৰ পৰা লোৱা হয় তো সেইখিনি আমি আৰম্ভণিতে লিখিব লাগে আৰু তাৰপিছত যিটো শাৰী দিয়া হৈ থাকে তাক আমি অকণমান বহলে লিখিব লাগে তো ধুনীয়াকৈ লিখা আছে ত' এইটো তোমালোকৰ পৰীক্ষাত তিনি চাৰি বা পাঁচ নম্বৰকৈ আহে ত' অলপটো দীঘল হ'বই চাই ল'বা ঠিক আছে তো শ নম্বৰটো হ'ল আমাৰ পুজনীয়া পূজনীয়া তুমি কিন্তু তাকো কৰি শতগুণে পূজনীয়া মাতৃভূমি চেনেহী আই তো এইটো হৈছে আমাৰ শ নম্বৰ ব্যাখ্যা ত' এইটোত এন্সাৰখিনি চাই ল'বা ইয়াৰ পৰা লিখি ল'বা বহুত দীঘল হয় যিহেতু এইখিনি দীঘলীয়া প্ৰশ্ন তোমালোকে নিজে চাই কৰি নিজৰ মতে লিখি ল'বা ত' পাতৃৰ কথাখিনি সহজ ভাষাত চমুকৈ লিখা ছয় নম্বৰটোত যিহেতু পা পাঠটোৰ বিষয়ে লিখিব দিছে পাঠটো তোমালোকে নিশ্চয় পঢ়িছে তো তাৰ পৰা লিখি ল'বা নহ'লে ইয়াৰ পৰা চাই ল'বা মই এবাৰ পঢ়ি দিছোঁ বাৰু ষোল্লশ এসত্তৰ খ্ৰীষ্টাব্দত আহোম ৰজা চক্ৰধ্বজ সিংহৰ দিনত আহোম আৰু মোগলৰ মাজত হোৱা যুদ্ধখনেই হ'ল শৰাইঘাটৰ যুদ্ধ আগিয়াথুৰীয়াৰ পৰা গুৱাহাটীলৈ আহা অহা বাটত বৰ্তমান আমিন গাঁও ওচৰত গা গড় বনোৱা ভাৰ অৰ্পণ কৰিছিল লাচিত বৰফুকনৰ মোমাইকক ইফালে অম্বৰৰ অধিপতি ৰাজপুত বি ৰামসিংহৰ নেতৃত নেত ত মোগল সৈন্য যুদ্ধৰ বাবে সজ্জিত হৈ আগবাঢ়ি আহিছিল তো লাচিত বৰফুকনে গ গধূলি ঘূৰাত উঠি গড়ৰ কাম চাবলৈ আহি দেখি যে কামৰ আধাখিনিও হোৱা নাই তো কামত অৱহেলা কৰি কৰা দেখি লাচিতে সাপৰ পৰা সাউতকৈ তৰোৱালখন উলিয়াই মোমাইকৈ কাটি দুডোখৰ কৰি ক'লে মোৰ দেশতকৈ মোমাই ডাঙৰ নহয় পিছত কৰ্মীসকলে ভয়তে গড় নিৰ্মাণ কামত উদ্যমৰে লাগি যায় আৰু কৰ্মীসকলৰ উদ্যম আৰু লাচিতৰ প্ৰতি থকা ভক্তি দেশে ভক্তি দেখি তেওঁ আনন্দিত আনন্দিত হৈ পৰিছিলে সাত নম্বৰটো হ'ল আমাৰ অতুল চন্দ্ৰ হাজৰিকাৰ দুখন নাটকৰ নাম লিখা ত' অতুল চন্দ্ৰ হাজৰিকাৰ দুখন নাটকৰ নাম হৈছে কুৰুক্ষেত্ৰ আৰু সাৱিত্ৰী তাৰপিছত আঠ নম্বৰটো হ'ল আমাৰ চমু টোকা লিখা লাচিত বৰফুকন তো লাচিত বৰফুকনৰ বিষয়ে তোমালোকে সকলোৱে জানাই তো গতিকে নিজেও বনাই লিখিব পাৰিবা নহ'লে ইয়াৰ পৰাও লিখিব পাৰিবা আৰু কিতাপতো অলৰেডি আছে চাগে তো এনেকৈ এইখিনি লিখি ল'বা সকলোৰে অকণমান অকণমান চমু টোকা দিয়া হৈছে ত' বেছি প্ৰশ্ন নাছিলে এই পাতটোত এইকেইটাই আছিলে ঠিক আছে ত' চাই ল'ব আৰু যদি সেই বেলেগ কিবা লাগে আমাৰ এইটো ৱেবচাইট হয় ইয়াত ভিজিট কৰিব পাৰিবা বিশেষকৈ মেথছৰ কাৰণে বেলেগ ছাবজেক্টৰ কাৰণেও পাবা কিন্তু মেথছৰ কমপ্লিট চলিউচন দিয়া হৈছে ত' তোমালোকে এবাৰ ভিজিট কৰিবা ঠিক আছে এনেকৈ গ'লে আমি অষ্টম শ্ৰেণীত যদি যাওঁ তো ইয়াত আমি গণিত চেপ্টাৰটোত মাৰি দিলে তোমালোকৰ ইয়াত যিমানবোৰ সমাধান আছিলে সেইবোৰ দিয়া হৈ আছে তো এবাৰ চাব পাৰিবা ঠিক আছে